নমস্কাৰ টাইম ফৰ আছাম নামৰ চেনেলটোৰ জৰিয়তে মই আশিক আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। এই মুহূৰ্তত আহি পৰিছে আপোনালোকৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক আৰু এটা শ্বেয়াৰ কৰি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ খবৰকেইটা আৰম্ভ কৰক। ৰাজ্যৰ লাখ লাখ ৰেচন কাৰ্ড হিতাধিকাৰীসকলৰ বাবে আহিছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। মাত্ৰ ৩টা দিনৰ ভিতৰত সম্পূৰ্ণ কৰক এই কাম, অন্যথা হিতাধিকাৰীৰ তালিকাৰ পৰা কৰ্তন কৰা হ'ব পাৰে আপোনাৰ নাম। ৩ দিনৰ ভিতৰত বিনামূলীয়া চাউল লাভ কৰিবলৈ কৰক আপুনি ইকেৱাইচি পৰীক্ষণ। ইকেৱাইচি পৰীক্ষণৰ অন্তিম সময়সীমা ৭ জুলাই ধাৰ্য চৰকাৰৰ। এতিয়াও ইকেৱাইচি পৰীক্ষা নকৰা লাখ লাখ ৰেচন কাৰ্ড হিতাধিকাৰীলৈ ডাঙৰ খবৰ। বিনামূলীয়া চাউল পাবলৈ হিতাধিকাৰীৰ ইকেৱাইচি কৰাটো বাধ্যতামূলক। প্ৰকৃত হিতাধিকাৰীৰ প্ৰমাণীকৰণৰ বাবে বাধ্যতামূলক কৰা হৈছে ইকেৱাইচি পৰীক্ষণ। খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ এই বিশেষ নিৰ্দেশনা। সুলভ মূল্য দোকানত ইপিএছ মেচিনত দিব লাগিব আঙুলিৰ ছাপ। ৭ জুলাইৰ ভিতৰত ইকেৱাইচি পৰীক্ষণ নকৰিলে হেৰুৱাব পাৰে ৰেচনৰ সুবিধা। ৰাজ্যৰ লাখ লাখ ৰেচন কাৰ্ডৰ গৰাকীলৈ ডাঙৰ খবৰ। লগতে আজিৰ পৰৱৰ্তী খবৰ, মুখলধাৰ বৰষুণৰ মাজতে গুৱাহাটী মহানগৰীত শোকাবহ ঘটনা। কৃত্ৰিম বানত নলাত উটি গ'ল ৮ বছৰীয়া শিশু। নিশা মুখলধাৰ বৰষুণৰ মাজতে মহানগৰীত এক শোকাবহ ঘটনা সংঘটিত হৈছে। বৰষুণৰ মাজতে জ্যোতিনগৰৰ নলাত উটি যায় এটি ৮ বছৰীয়া শিশু। জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপত সংঘটিত হয় এই ভয়ংকৰ ঘটনা। স্কুটিৰ পৰা নলাত পৰি উটি যায় অবিনাশ চৰকাৰ নামৰ শিশুটি। পুৱতি নিশালৈ SDRF আৰু আৰক্ষীয়ে শিশুটিক উদ্ধাৰৰ বাবে অভিযান চলায় যদিও শিশুটিৰ কোনো সন্ধান উলিয়াব নোৱাৰিলে। পিতৃ মাতৃৰ সৈতে স্কুটিত আহি থাকোঁতে পিছলি পৰি সংঘটিত হয় এই শোকাবহ ঘটনা। নিশা মুখলধাৰ বৰষুণৰ সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হয় মহানগৰীৰ বিভিন্ন প্ৰান্তত। জোৰত পাঞ্জাবাৰী, ৰাজগড়, চানমাৰী, হাতীগাঁও, ৰুক্মিণী গাঁৱকে ধৰি বিভিন্ন প্ৰান্তত জলমগ্ন হৈ পৰে, যাৰ ফলত জমৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হয় সেই অঞ্চলৰ বাসিন্দাসকলে। বিভিন্ন স্থানত পুৱালৈকে পানী নুশুকোৱাৰ ফলত অফিচ কাছাৰীলৈ যাবলগীয়া লোকসকলে ডাঙৰ সমস্যাত পৰিবলগীয়া হয়। জু ৰোডত চিৰিয়াখানাত পৰা জোনালীলৈ বুৰ গ'ল সমগ্ৰ পথ। এককাল পৰ্যন্ত পানী উক্ত পথত। কৃত্ৰিম বানপানীৰ ফলত বহু লোকৰ যান বাহনৰ বিকল হৈ পৰে। বহু লোকে এতিয়াও ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে। যিমানেই ঢাক ঢোল নিপিটক কিয়, যিমানেই স্মাৰ্ট চিটিৰ শ্লোগান নিদিয়ক কিয়, এজাক বৰষুণ আহিলে এতিয়া ওলাই পৰে গুৱাহাটী মহানগৰীৰ স্মাৰ্টনেছ। বছৰ বছৰ ধৰি একেই দৃশ্য, একেই পৰিৱেশ। চৰকাৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ ৰোধৰ বাবে সময়ে সময়ে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কয়, কিন্তু সেয়া কিমান দূৰ ফলপ্ৰসূ হৈছে সেয়া এজাক বৰষুণৰ পিছত অনুমান কৰিব পাৰি। এতিয়া বৰষুণ আহিলেই চিন্তাত পৰে মহানগৰবাসী। লগতে আজিৰ পৰৱৰ্তী খবৰ, ডবকাত আৰক্ষীৰ এনকাউণ্টাৰ। আৰক্ষীৰ গুলীত গুলীবিদ্ধ এজন হাস্পতালত ভৰ্তি। ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। এইবাৰ অবৈধ গো মাংস দোকানীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা। ডবকাৰ আৰক্ষীৰ এনকাউণ্টাৰত আহত হয় এজন মাংস দোকানী। গুলীবিদ্ধ লোকজনৰ নাম জাকিৰ হুছেইন বুলি জানিব পৰা গৈছে। লগতে আৰক্ষীয়ে আটক কৰে ৮জন দোকানীক। আৰক্ষীয়ে চোকা অস্ত্ৰেৰে আক্ৰমণ কৰিবলৈ লওঁতেই গুলীচালনা কৰিবলৈ বাধ্য হয় আৰক্ষী। এক গোপন সূত্ৰৰ ভিত্তিত সজাই আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাৰ নেতৃত্বত ডবকা চহৰ ১০ নং ৱাৰ্ডৰ অবৈধ গো মাংস বিক্ৰী কৰা দোকান আৰক্ষীয়ে চলাইছিল অভিযান। সেই সময়তে মাংস দোকানীয়ে আৰক্ষীক আক্ৰমণৰ চেষ্টা চলায়। চোকা অস্ত্ৰেৰে আৰক্ষীক আক্ৰমণ কৰাৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে গুলীচালনা কৰে লোককেইজনলৈ। গুলীবিদ্ধ জাকিৰ হুছেইনৰ সম্প্ৰতি নগাঁও অসামৰিক